কালি কেবিনেটত গ্ৰহণ কৰা সিদ্ধান্তই খিলঞ্জীয়াক কোনো ধৰণৰ সুৰক্ষিত প্ৰদান কৰিব নোৱাৰে বুলি এখন সংবাদমেলত মত সদৰি কৰে প্ৰবজন বিৰোধী মঞ্চৰ আহ্বায়ক উপমন্যু হাজৰিকাই। তেওঁলোকক যদি মেৰুদণ্ড নাই, স্পষ্টীকৰণেও তেওঁলোকক মেৰুদণ্ড দি দিলে, আৰু মণিপুৰৰ নিদৰ্শন যে মণিপুৰৰ বিজেপি চৰকাৰৰ কোনো স্পষ্টীকৰণ নিদিয়াকৈ যোৱা জুলাই মাহত তেনেকুৱা এখন বিধেয়ক গ্ৰহণ কৰিলে, আমাৰ কিজনে কিয় নোৱাৰে? আৰু বাকী অৰুণাচল, নাগালেণ্ডত, মিজোৰামত য'তে তেনেকুৱা সকলোতে বিজেপি চৰকাৰ আছে, সকলোতে এনেকুৱা আইন আছে, আমাৰ কিজনে কিয় আগবাঢ়িব নোৱাৰে? সাধাৰণ মানুহৰ বাবে মূল ৰক্ষা কবচ হৈছে চাকৰি, চৰকাৰী সা সুবিধা, বাণিজ্যিক ব্যৱস্থা, যিসমূহ ইতিমধ্যে খিলঞ্জীয়াৰ হাতৰ পৰা বাংলাদেশৰ হাতলৈ গৈছে। মূল ৰক্ষা কবচ হৈছে সাধাৰণ মানুহৰ কাৰণে মাটি, চাকৰি, চৰকাৰী সা সুবিধা, বাণিজ্যিক ব্যৱস্থা, যি ইতিমধ্যে খিলঞ্জীয়া হাতৰ পৰা বাংলাদেশীৰ হাতলৈ গৈছে। খিলঞ্জীয়াসকলে পুনৰ এবাৰ প্ৰতিশ্ৰুতিহে পাইছে, মাটি থাকিলেহে জাতি থাকিব আৰু জাতি থাকিলেহে ভাষা সংস্কৃতি আপোনা আপুনি সুৰক্ষিত হ'ব বুলিও মত প্ৰকাশ কৰে আহ্বায়কগৰাকীয়ে। মাটি থাকিলেহে জাতি থাকিব আৰু জাতি থাকিলে ভাষা আৰু সংস্কৃতি আপোনা আপুনি সুৰক্ষিত হ'ব। সেইকাৰণে মাটিৰ ক্ষেত্ৰত বিধানসভাই এইটো স্পষ্ট স্পষ্টীকৰণ লৈ তেওঁলোকে আগবঢ়া অহা নিৰ্বাচনৰ আগত আমাক ফলাফল দিয়ক, সেই ভিত্তিত তেওঁলোকে ৰাইজৰ ওচৰলৈ।